বিদেশী বাতৰিমাছলৈ মাজুলী ৰঙাচাহী কলেজৰ প্ৰবক্তা আছিল মৃত পৰিমিতা দাস নাও দুৰ্ঘটনাৰ পৰিমিতা দাসৰ অকাল বিয়োগত এতিয়া শোকাকুল পৰিৱেশে বিৰাজ কৰিছে তেওঁৰ অধ্যক্ষতা কৰা মহাবিদ্যালয়খনত পৰিমিতা দাসৰ মৃত্যুত এতিয়া সহজভাৱে ল'ব পৰা নাই তেখেতৰ সহকৰ্মীসকলে লগতে ছাত্ৰ ছাত্ৰীসকলো ইতিমধ্যে শোক ব্যক্ত কৰিছে সংবাদ মাধ্যমৰ জৰিয়তে যিহেতু মাত্ৰ কেইটামান দিনৰ পূৰ্বে মাত্ৰ কলেজ খোলাৰ 10 দিন পূৰ্বে তেওঁ যোগদান কৰিছিল কৰ্মক্ষেত্ৰত আৰু তাৰ পিছতে তেওঁ মাতৃসূতি আহিছিল যোৰহাটলৈ আৰু তেওঁ ঢেকীয়া খোৱা বৰনামঘৰত শৰাই আগবঢ়াই পুনৰ উভতি গৈছিল কৰ্মক্ষেত্ৰত যোগদান কৰিবলৈ কিন্তু সেয়াই আছিল তেওঁৰ শেষ যাত্ৰা যি ঘটনাত ইতিমধ্যেই পৰিমিতা দাসৰ মৃত্যু হৈছে আৰু মাজুলী ৰঙাচাহী কলেজত এই মুহূৰ্তত এক শোকাকুল পৰিৱেশে বিৰাজ কৰা পৰিলক্ষিত হৈছে অসমীয়া বিভাগৰ প্ৰবক্তা আছিল পৰিমিতা দাস আৰু পৰিমিতা দাসৰ মৃত্যু এতিয়া শোকস্তব্ধ তেওঁৰ সহকৰ্মী আৰু বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকল যোৱাকালি যি ফেৰী দুৰ্ঘটনা সংঘটিত হ'ল সেই দুৰ্ঘটনাত এগৰাকী প্ৰবক্তাই নিজৰ প্ৰাণ হেৰুৱাবলগীয়া হ'ল আৰু এইখন কলেজতে তেখেতে অধ্যাপনা কৰিছিল অসমীয়া বিভাগত যোৱা 7 মাহৰ পূৰ্বে এই ৰঙাচাহী মহাবিদ্যালয়ত তেখেতে যোগদান কৰিছিল আৰু যোগদান কৰাৰ পাছতে যোৱাকালি নিজৰ ঘৰৰ পৰা ঘূৰি আহিছিল এই কৰ্মস্থলীলৈ আৰু কৰ্মস্থলীলৈ অহাৰ বাটতে তেওঁৰ এই নাওৰ দুৰ্ঘটনা ফেৰী দুৰ্ঘটনাত সংঘটিত হোৱাৰ পাছত তেওঁ নিজৰ প্ৰাণ হেৰুৱাবলগীয়া হ'ল বৰ্তমান এই মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী আছে মই কথা পাতিব চেষ্টা কৰিম কি ক'ব বৰ্তমান এই মুহূৰ্তত যিহেতু তোমালোকৰ এগৰাকী অধ্যাপিকা এই নাও দুৰ্ঘটনাত মৃত্যুমুখত পৰিবলগীয়া হৈছে আচলতে বাইদেউৰ মৃত্যু আমি সকলোৱে সহভাগী হৈছোঁ আৰু মেইন কাৰণটো হৈছে বাইদেউৰ জীৱনৰ একো ভুল নাছিলে ভুলটো আছিলে আমাৰ মাজুলী কৰ্মস্থলীত যোগদান কৰাৰ বাবে আৰু এটা কথা আমাৰ চৰকাৰক আমি অনুৰোধ নহয় আজি দাবী জনাইছোঁ কিয়নো ইমান 72-75 বছৰে আজি ব্ৰহ্মপুত্ৰ নদীখন স্বাধীনতাৰ পিছৰ পৰা বা আগৰ পূৰ্বপুৰুষৰ পৰাই বৈ আছে কিন্তু স্বাধীনতাৰ পিছৰ পৰা আমাৰ মানুহে আসন কৰি আছে অসমক নিজৰ অসমীয়া মানুহে মুখ্যমন্ত্ৰী হৈছে নিজৰ অসমীয়া মানুহে কেন্দ্ৰীয় মন্ত্ৰী হৈছে যি টি পদত আছে তেওঁলোকে কিয় ইমান 75-25 বছৰে এটা ভাল দলং এখন নিৰ্মাণ কৰিব নোৱাৰিলে আজি চাওক মাজুলী সমস্যা কি মাজুলীত না এখন ভাল চিকিৎসা মহাবিদ্যালয় আছে বা এজন ভাল ডাক্তৰ থাকিব পৰা উপযুক্ত সা সঁজুলি আন্তঃগাঁথনি ব্যৱস্থা আছে আৰু এটা মেইন কথাটো হৈছে যে এতিয়া আপুনি প্ৰসূতিয়ে জানে এগৰাকী প্ৰসূতিয়ে মাজুলীৰ পৰা যাত্ৰা কৰিলে কেনেকুৱা হয় টুলুঙা নাৱৰে এনেকুৱা পৰিৱেশ কিয় হয় আজি তেওঁলোকে আসন কৰি পেলাই কিয় নতুন এখন দলং ভাল এখন দলং বনাব নোৱাৰিলে আৰু এটা মেইন কথাটো হৈছে যে তেখেতসকলে এতিয়া জনপ্ৰতিনিধি নহয় এতিয়া জনহত্যাকাৰী হৈছে কিয় ইমান দিনে তেওঁলোকে চিঠিকা পাতিছিলে ব্ৰহ্মপুত্ৰ নদীখনত আপুনি চাওক চিঠিকা পাতিছিলে কালি সেইটো ঘটনা হৈছে কিয় হৈছে তেখেতসকলে জানেই নদী আছে নদী আগৰ পৰাই বৈ আছে কিন্তু তাত দলং হ'ব লাগে এটা ভাল দলং হ'ব লাগে মাজুলীত এখন ভাল চিকিৎসা মহাবিদ্যালয় হ'ব লাগে যাতে মানুহকেইটা তালৈ ভিৰ খাই যাব নোৱাৰে হা সেইটো ফলে সেই হৈছে গতিকে মুখ্যমন্ত্ৰীক মই ইয়াত অনুৰোধ কৰিব বিচাৰোঁ বা আৰু দাবী জনাব বিচাৰিছোঁ বিশেষকৈ মাজুলীবাসী ৰাইজ মাজুলীবাসী ৰাইজ এনেকুৱা এটা দুৰ্ভোগত ভুগি আছে কোনো জীৱনৰ নিৰাপত্তা নাই ইয়াত যোৱাকালি যি শোকাবু দুৰ্ঘটনা ব্ৰহ্মপুত্ৰ নদীত সংঘটিত হ'ল এই সংঘটিত হোৱা দুৰ্ঘটনাত এগৰাকী অধ্যাপিকাই নিজৰ প্ৰাণ বিসৰ্জন দিবলগীয়া হ'ল ৰঙাচাহী মহাবিদ্যালয়ত অসমীয়া বিভাগৰ অধ্যাপিকা পৰিণীতা দাসে নিজৰ প্ৰাণ হেৰুৱাবলগীয়া হ'ল আৰু বৰ্তমান এই ৰঙাচাহী মহাবিদ্যালয়ৰ আমি পৰিৱেশ দেখুৱাইছোঁ সামগ্ৰিক পৰিৱেশ তাৰ পূৰ্বে আমি দেখুৱাবলৈ লৈছোঁ যিটো অসমীয়া বিভাগ এই অসমীয়া বিভাগৰ আচলতে এই ৰুমটোতে তেওঁ বহিছিল আৰু এই ৰুমটোৰে প্ৰথম চকীখনত তেওঁ ইয়াত বহিছিল এগৰাকী ছাত্ৰৰ পৰা আমি জানিব বিচাৰিম যিহেতু কালি যি শোকাবহ দুৰ্ঘটনা সংঘটিত হ'ল এই শোকাবহ ঘটনাই বৰ্তমান সমগ্ৰ মাজুলীতে শোকৰ ছাঁ পেলাইছে তাৰ লগে লগে ৰঙাচাহী মহাবিদ্যালয়ৰ এগৰাকী অধ্যাপিকাই নিজৰ প্ৰাণ হেৰুৱাবলগীয়া হ'ল কি ক'বা এইটো কথা অত্যন্ত দুখ লগা আমি এই ঘটনাটোক গৰিহণা দিছোঁ আৰু বাইদেউৰ আত্মাৰ চিৰশান্তি কামনা কৰিছোঁ আৰু প্ৰতি তেওঁলোকৰ যি শোকসন্তপ্ত পৰিয়াললৈ আমি শোক প্ৰস্তাৱ জ্ঞাপন কৰিছোঁ চৰকাৰৰ যি হেমা চৰকাৰ যি মাজুলীবাসীৰ ওপৰত সদিচ্ছা নাইকিয়া এই সদিচ্ছা কালি সম্পূৰ্ণৰূপে প্ৰমাণ ঘটিছে আৰু তেওঁলোকে যে মাজুলীবাসী ৰাইজক এটা সম্পূৰ্ণ ন্যায় দিব লাগে বুলি আমি ইয়াৰ ওপৰত দাবী জনাইছোঁ অতি সোনকালে যি দলঙৰ কাম নিৰ্মাণ কৰক তেওঁলোকে কেৱল মাত্ৰ নিৰ্বাচনী বৈতৰণী পাৰ কৰিবলৈ মাজুলী ভোট বেংক হিচাপে ব্যৱহাৰ কৰি মাজুলীত
কেবল কিছুমান আবেগিক বক্তব্য দি দলঙৰ দুবাৰকৈ আধাৰশিলা প্ৰতিষ্ঠা কৰিলে কিন্তু তাৰ কোনো কাম নহ'লে এই কথা স্পষ্ট হৈছে আৰু তাৰ ফলশ্ৰুতিতেই কালি সেই ঘটনা হৈছে। এবাৰ ইয়াৰ আগতে গুৱাহাটীত এনেধৰণৰ ঘটনা সংঘটিত হৈছে। আমি মুখ্যমন্ত্ৰী মহোদয় সুধিব বিচাৰিছোঁ, গুৱাহাটীত যি ঘটনা সংঘটিত হৈছিলে 5 তাৰিখে একেমাহ, কালি 8 তাৰিখ, আগন্তুক দিনত 5 তাৰিখে কি শিক্ষা ল'লে মুখ্যমন্ত্ৰী মহোদয়ে স্পষ্টীকৰণ দিয়ক। আজি মুখ্যমন্ত্ৰী মহোদয় মাজুলী আহিছে, তাৰ স্পষ্টীকৰণ দিয়ক, তেওঁ তাৰ পৰা কি শিক্ষা পালে। আৰু এটা কথা স্পষ্টীকৰণ দিয়ক যে মাজুলীবাসী ৰাইজক প্ৰতিবাৰে তেওঁ কিছুমান আৱেগিক বক্তব্যৰে মাজুলীক কেৱল ভোট বেংক হিচাপে ব্যৱহাৰ কৰিব নে মাজুলী উন্নয়নৰ কাম কৰিব। তেওঁ মাজুলী আহি বাৰে বাৰে কয় মাজুলীবাসী ৰাইজ উন্নয়নৰ মই শংকিত হ'ব নালাগে, তেওঁ ৰণঘোৰাৰ দৰে মাজুলী উন্নয়নৰ কাম দৌৰাব, সেয়া তেওঁ সেয়া ৰণঘোৰা নেকি এই কথা সুধিব বিচাৰিছোঁ। আৰু মুখ্যমন্ত্ৰী মহোদয়ক আজি যি আগমন, এই আগমন আমি তীব্ৰ বিৰোধিতা কৰি আজি দিনটো আমি কোলা দিৱস হিচাপে ঘোষণা কৰিছোঁ আৰু তেওঁক আমি কোলা পতাকাৰে তেখেতক স্বাগতম জনাম। আৰু যি দুখন ৰো পেক্স আনিলে, সেই ৰো পেক্স দুখন কেৱল পৰ্যটকে চেলফি তুলিবলৈ ব্যৱহাৰ আনিছিলে নেকি এই কথা আমি প্ৰশ্ন সুধিছোঁ। মুখ্যমন্ত্ৰী মহোদয় আজি স্পষ্টীকৰণ দিয়ক মাজুলীলৈ। এই অসমীয়া ডিপাৰ্টমেণ্টত তেওঁ এই প্ৰথম চকীখনতে তেওঁ অহা দিনৰ পৰা এই চকীখনতে বহে আৰু বহি পেলাই ছাত্ৰ ছাত্ৰীসকলকো মাতে, মাতি পেলাই তেওঁ আলোচনা কৰে। আৰু আমাৰ ডিপাৰ্টমেণ্টৰ হেড আমাৰ শইকীয়া ছাৰ প্ৰবীণ শইকীয়াদেৱ, লগতে লক্ষ্যজিৎ মুদৈ থাকে, তেওঁলোকৰ লগতো সুন্দৰভাৱে আলোচনা কৰি ক্লাছ কেনেকৈ, আমাৰ 3 জনীয়া শিক্ষক, আমাৰ ঢেৰ ক্লাছ হয়, তাৰ ভিতৰত আমি কেনেকৈ আমি পাতিম। আৰু চবতকৈ ডাঙৰ কথা হৈছিলে এই আমাৰ পৰীক্ষা যে হৈ আছিলে, অসমীয়া ডিপাৰ্টমেণ্টত বেছি সংখ্যক ছাত্ৰ ছাত্ৰী আছে, তেওঁলোকৰ বহীখিনি 3জনে আলোচনা কৰি ৰিজাল্ট দিব লাগে, সেইটো লৈ সেইকেইদিন একেৰাহে তেওঁ বহীখিনি চাই এই কামখিনি সমাপ্ত কৰে। মনত তেওঁ সেইটো হেৰি আছিলে যে মই বহীখিনি চাই শেষ কৰিব লাগে, ৰিজাল্ট দিব লাগে, আৰু সেইটোৱে তেওঁক কিবা এটা ভিতৰত সেই হৈছিলে নেকি সেইখিনি নাজানো, ডিপাৰ্টমেণ্টে জানে সেই কথা, কিন্তু তেওঁ আহি এই চেয়াৰখনতে বহে আৰু ইয়াতে বহিয়ে তেওঁ গোটেই কথাখিনি ঠিক ঠাক কৰে। আৰু ৰেগুলাৰলি যিকেইটা ক্লাছ হৈছিলে তালৈ গৈছিলে, পৰীক্ষা ডিউটি সুন্দৰভাৱে কৰিছিলে। আৰু এটা কথা হৈছিলে কি, তেওঁক যেতিয়াই যিটো ডিউটি নিদিওঁ তেওঁ খুব সোনকালে সেই ডিউটিটো কৰে। আৰু চবতকৈ আমাৰ যেতিয়া অনলাইনৰ ক্লাছ হৈছিলে, সেই অনলাইনৰ ক্লাছ তেওঁ কাহিলি পাৰাৰ পৰা ধুনীয়াকৈ ছাত্ৰ ছাত্ৰীসকলক অনলাইনত ক্লাছ কৰি তেওঁ উপকৃত কৰি দিছিল। মোৰ মামীয়েক হয়, বহুত ভাল ছোৱালী আছিল তাই, পঢ়া শুনাটো বহুত ভাল আছিলে, বহুতে ভাল, নম্ৰ ভদ্ৰ, বহুত ভাল ছোৱালী আছিল তাই। এই ছেপ্টেম্বৰ মাহৰ 2-1 তাৰিখ মোৰ খুব মনত পৰা নাই, তেতিয়াই তাই গুৱাহাটীত থাকে, তেওঁলোক গুৱাহাটীৰ পৰা মাজুলীলৈ যাওঁতে বাইদেউ আৰু ছোৱালী তাই 2জনী আহি ইয়াতে সোমাই ভাত পানী খাই গৈ গৈছিল। সেইদিনা 4:30-4:45 বজাত আমি খবৰটো পালোঁ। গুৱাহাটীত তেওঁলোক গোটেইকেইটাই আছিলে, ভিনদেউ এতিয়া বৰ্তমান ভিনদেউ আৰু সৰুজনী ছোৱালী আছিল, তেওঁলোকো এতিয়া খবৰ পাই গৈছেগৈ। মাজুলী তাইৰ ৰঙাচাহী হাই ছেকেণ্ডেৰীখনত কলেজখনত তাই এই 4-5 মাহমান হৈছে হেৰি অধিবক্তা আছিলে তাই। পৰিণীতাৰ লগত বা আছিল কিন্তু বা ফেৰীত নগ'ল, বিশেষ একো কথা পাতিবই পৰা নাই, গমেই পোৱা নাই সেইবোৰ কথা। তাই পৰিণীতাৰ লগত তাইৰ লগতে কৰা কোনোবা এগৰাকী আছিলে, তাই কিবাকৈ ওলাই আহিলে কিন্তু পৰিণীতা আহিব নোৱাৰিলে। দেউতাক গৈছে নি? দেউতাক গৈ আছে। 3জন মা আছে, এতিয়া দেউতা ঢুকাইছে। তেওঁলোকৰ পৰিণীতা বাই ভনী দুগৰাকী হয়। আজি আমাক গোটেইখিনি পৰা মানুহে আহিছে ইয়াতে, এতিয়া কলৈ নিব, গুৱাহাটীলৈ নিব, সেইটো গম পোৱা নাই মই, সেইটো সিদ্ধান্ত মোমাই হয়। তাই ভনীয়েকে APSC পৰীক্ষা প্ৰিপেয়াৰ কৰিছিলে, হয় কালি শৰাই দিবলৈ আহিছিলে তাই, হয় হয়। আৰু এনেদৰে পৰিমিতাৰ আকস্মিক মৃত্যুৰ এতিয়া শোক প্ৰকাশ কৰিছে তেওঁৰ আত্মীয় স্বজনে। খবৰ আমি দি যাম, বাতৰিৰ সময় হৈছে আন এটি বিৰতিৰ।